প্ৰথম অসমৰ মহিলা ৰাজ্যপাল কোন উত্তৰ হেনৰি জোসেফ টুইনাম প্ৰথম অসমীয়া স্নাতক কোন উত্তৰ আনন্দৰাম বৰুৱা প্ৰথম অসমীয়া ৰাজ্যপাল কোন উত্তৰ বিষ্ণুৰাম মেধি প্ৰথম অসমীয়া পদ্মশ্ৰী সন্মান পোৱা মহিলা কোন উত্তৰ নলিনীবালা দেৱী প্ৰথম অসমীয়া মহিলা কেন্দ্ৰীয় মন্ত্ৰী কোন উত্তৰ ৰেণুকা দেৱী বৰকটকী প্ৰথম অসমীয়া মহিলা উচ্চ ন্যায়ালয়ৰ বিচাৰপতি কোন উত্তৰ মীৰা শৰ্মা প্ৰথম অসমীয়া মহিলা মহকুমাধিপতি কোন উত্তৰ সুচিব্ৰতা ৰায়চৌধুৰী বিধানসভাৰ প্ৰথম অসমীয়া মহিলা উপাধ্যক্ষা কোন উত্তৰ বনেলি খংমেন এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথম অসমীয়া কোন উত্তৰ ভোগেশ্বৰ বৰুৱা অসমৰ প্ৰথম অসমীয়া সাহিত্যিক কোন উত্তৰ পদ্মনাথ গোহাঁই বৰুৱা অসমৰ প্ৰথম অসমীয়া সাহিত্যিক পেঞ্চনাৰ কোন উত্তৰ পদ্মনাথ গোহাঁই বৰুৱা অসমৰ প্ৰথম অসমীয়া অৰ্জুন বঁটা লাভ কৰোতা কোন উত্তৰ ভোগেশ্বৰ বৰুৱা অসমৰ প্ৰথম অসমীয়া অৰ্জুন বঁটা লাভ কৰা মহিলা কোন উত্তৰ মোনালিসা বৰুৱা মেহতা আশা কৰোঁ ভিডিঅ'টো ভালে লাগিছে ইয়াৰ পিছত আৰু ভিডিঅ' পাবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু লগতে বন্ধু বান্ধৱীক শ্বেয়াৰো কৰক ধন্যবাদ